সারাপুনা 960 টাকা হল 960 টাকা মোর হাতত ইমান ক্যাশ নাই তুমি এটা কাম করা এই দুটা প্যাকেট তুমি থই দিয়া বাকিখিনি মোক দিয়া যেটো দেখিছো কেশৰ অভাৱত মানুহ নেখাই মৰিব লাগিব গভৰ্ণমেণ্টে কেশলেছ ইউজৰ কথা কয় আমিবোৰ এইবোৰ বুজি নাপাওঁ নহয় মোৰ বিলটো অ বিৰেনকাই অ প্ৰিন্স বিৰেনকাই কিমান হ'ল দাদা 150 150 বিৰেনকাই কিহে বিৰেনকাই আপুনি কেশলেছ চাৰ্ভিচ ইউজ কৰিব পৰা হৈ গ'ল নিজৰ চহীটো কৰিব নজনা মানুহজনে ইমান কথা কৰ পৰা শিকিলেহে দেশৰ ভালৰ বাবে শিকিবলৈ বাধ্য হ'ল আপুনি আপোনাৰ ক্ৰেডিট বা ডেবিট কাৰ্ডৰ সহায়ত POS মেচিনত পে'মেণ্ট কৰিব পাৰে পে'মেণ্ট কৰিবলৈ আপোনাৰ ক্ৰেডিট বা ডেবিট কাৰ্ডেৰে চুইপ মেচিনত চুইপ কৰক আপোনাৰ কাৰ্ডৰ পিন নম্বৰটো দি আপোনাৰ লেনদেন সম্পূৰ্ণ কৰক লেনদেনৰ পিছত ৰিচিপ্ট ল'বলৈ কেতিয়াও নাপাহৰিব এই লেনদেন সম্পূৰ্ণ সুৰক্ষিত ব্যৱসায়ীসকলে POS চুইপ মেচিনৰ বাবে আপোনাৰ বেংকৰ শাখাৰ লগত যোগাযোগ কৰক